Hello everyone, মোৰ নাম Chandasmita Haloi আৰু আপুনি চাই আছে অসমীয়া মাধ্যমৰ বিজ্ঞান বিষয়ৰ চেনেল প্লাছ মাৰ্ক। আজি আমি পঢ়িবলৈ ওলাইছো about electrophoresis। গতিকে without any delay, let's get started. Electrophoresis is a laboratory technique used to separate macromolecules such as proteins, nucleic acid based on their size, charge and shape by applying an electric field. এতিয়া যদি আমি এটা কথা ভাবো যে আমি কেনেকৈ গম পালো যে DNA, RNA or other types of macromolecule exist, নিশ্চয়কৈ এনেকুৱা ধৰণৰ কিবা এটা প্ৰক্ৰিয়া কৰা গৈছিল যাৰ দ্বাৰা আমি তাক এটা সেলৰ পৰা বিভক্ত কৰিছিলো বা উলিয়াই লৈছিলো বা তাক সেপাৰেট কৰিছিলো। কেনেকৈ তাৰ ভিতৰত এটা প্ৰসেস হৈছে ইলেক্ট্ৰোফৰেসিস, যাৰ দ্বাৰা আমি বিভিন্ন ধৰণৰ ম্যাক্ৰোমলিকুলছখিনি সেপাৰেট কৰিব পাৰিছিলো ফ্ৰম দা সেলস। ইয়াত মন কৰিবলগীয়া কথা এইটো যে যিকোনো ম্যাক্ৰোমলিকুলছৰে এটা চাৰ্জ থাকে। ফৰ এক্সাম্পল DNA ফসফেট গ্ৰুপটো থকা বাবে হি এটা নেগেটিভলি চাৰ্জ মলিকিউল। গতিকে এই চাৰ্জৰ ওপৰত ভিত্তি কৰি আমি ইলেক্ট্ৰিক ফিল্ড এপ্লাই কৰাৰ ওপৰত নিৰ্ভৰ কৰি বিভিন্ন ধৰণৰ ম্যাক্ৰোমলিকুলছখিনি আমি সেপাৰেট কৰিব পাৰো বেসড অন देयर চাৰ্জ। লগতে আমি বিভিন্ন ধৰণৰ ম্যাক্ৰোমলিকুলছৰ সাইজ আৰু শেপৰ ওপৰত ভিত্তি কৰিও এই ইলেক্ট্ৰোফৰেসিস পদ্ধতিৰ দ্বাৰা তাক সেপাৰেট কৰিব পাৰো। এই ইলেক্ট্ৰোফৰেসিসত বিভিন্ন ধৰণৰ কম্পোনেন্ট জড়িত হৈ আছে যাৰ কথা আমি প্ৰিন্সিপালত বিতংকৈ পঢ়িম। এতিয়া আহিছো প্ৰিন্সিপাললৈকে। The movement of charged particles occur through a gel matrix towards the opposite electrode. যেহেতু ইতিমধ্যে ক'লোৱে যে বিভিন্ন ধৰণৰ ম্যাক্ৰোমলিকুলছৰ এটা নিজা নিজা চাৰ্জ থাকে। যেনেকৈ DNA is a negatively charged macromolecule. এতিয়া যদি মই DNA এটা ইলেক্ট্ৰোফৰেসিসৰ প্ৰসেছত ৰান কৰাও তেতিয়াহলে যেহেতু ই এটা নেগেটিভলি চাৰ্জ মলিকিউল ই নিশ্চয়কৈ পজিটিভলি চাৰ্জ মলিকিউলছৰ ফালে গতি কৰিব। সেই সিম্পল প্ৰিন্সিপালৰ ওপৰত ভিত্তি কৰি ইলেক্ট্ৰোফৰেসিসে কাম কৰে। The movement of charged particles which can be negative or positive হি ৰান কৰিব towards the opposite electrode through a gel matrix. এতিয়া এই gel matrix টো হ'ব পাৰে agarose, polyacrylamide etc. Anions which are the negatively charged molecules move towards anode which are positively charged, whereas cations which are the positively charged molecules move towards cathode that are negative electrode. Different parts or components of gel electrophoresis apparatus. এইটো এটা বেসিক or generalized structure হয়। প্ৰথমটো হৈছে বাফাৰ ট্যাঙ্ক, য'ত আমি বাফাৰ মিডিয়ামখিনি লোড কৰিব লাগে। তাৰ পিছত আছে ইলেক্ট্ৰড, য'ত যিটো হ'ব পাৰে পজিটিভ বা নেগেটিভলি চাৰ্জ। তাৰ পিছত আহিছো জেল ট্ৰে, য'ত আমি এগাৰোজ, পলিএক্ৰিলামাইড যিটো আমি জেল ইউজ কৰোঁ সেইটো আমি তাত লোড কৰিব লাগিব। এতিয়া মন কৰিবা যে জেলটো যেতিয়া আমি লোড কৰিম সেইটো নিশ্চয়কৈ এটা লিকুইড ফৰ্মত থাকিব। কিন্তু যেতিয়া আমি ইলেক্ট্ৰোফৰেসিস প্ৰসেসটো ৰান কৰোঁ তেতিয়া হি এটা সেমি সলিড ৰূপ লয়। গতিকে যেতিয়া হি জেল বা লিকুইড ৰূপত আছে তেতিয়া হি কেনেকৈ সেই ট্ৰেখিনিত থাকিব, কাৰণ আমি দেখিছোঁ হি এটা খোলা টাইপৰ ষ্ট্ৰাকচাৰ হয়। গতিকে তাক বান্ধি ৰাখিবৰ কাৰণে বা তাক ওলাই নপৰিবৰ কাৰণে হেল্প কৰে কেষ্টিং ডেম্পছে। তো কেষ্টিং ডেম্পছৰ কাম সেইটো। তাৰপিছত আহিছোঁ ট্যাঙ্ক লিড, যিটো আমি অবভিয়াছলি গোটেই ষ্ট্ৰাকচাৰটো বন্ধ কৰি ৰাখিবৰ কাৰণে ট্যাঙ্ক লিড ইউজ কৰোঁ। আৰু ফাইনেলি পাৱাৰ কেবল, যিটো আমি যিহেতু এইটো এটা ইলেক্ট্ৰিকেল কানেকশ্যনৰ ওপৰত ভিত্তি কৰি কৰা প্ৰচেছ হয়, গতিকে তাক আমি কাৰেণ্টৰ লগত কানেকশ্যন কৰিব লাগিব। গতিকে তাৰ ওপৰত ভিত্তি কৰি আমি পাৱাৰ কেবলডাল ইউজ কৰোঁ। নাও ফেক্টৰ্ছ ইফেক্টিং ইলেক্ট্ৰোফৰেসিস প্ৰচেছ। এতিয়া তাত থকা মেক্ৰ'মলিকুলছখিনিয়ে কিমান স্পীডেৰে যাব, কিমান লাহেকৈ যাব, সেইটো কিহৰ ওপৰত ভিত্তি কৰিব? সেইটো ভিত্তি কৰিব তিনিটা বস্তুৰ ওপৰত। প্ৰথমটো হৈছে চাৰ্জ, দেন সাইজ, দেন শেপ। এতিয়া প্ৰথমটো হৈছে চাৰ্জ। হায়াৰ চাৰ্জ লেডছ টু দ্য ফাষ্টাৰ মুভমেণ্ট এণ্ড লোৱাৰ চাৰ্জ লেডছ টু দ্য শ্লোৱাৰ মুভমেণ্ট। যদি মই উদাহৰণস্বৰূপে দুটা মেক্ৰ'মলিকিউল লওঁ, এটাৰ চাৰ্জ হৈছে 50 আৰু এটাৰ চাৰ্জ হৈছে 100। এতিয়া অবভিয়াছলি যিটোৰ 100 হয় তেতিয়াহ'লে সেইটোৰে ফাষ্টাৰ মুভমেণ্ট হ'ব। সেম ফৰ দ্য নেগেটিভ চাৰ্জ অলছ'। যদি এটাৰ হৈছে -50 আৰু আনটোৰ হৈছে -100, অবভিয়াছলি -100টোই বেছিকৈ মুভ কৰিব, কাৰণ মাইনাছৰ ক্ষেত্ৰত তাৰ চাৰ্জৰ কেপাচিটিটো বা তাৰ চাৰ্জটো বেছি। The next factor is size. Smaller molecules move faster through the cell matrix than the larger one. এতিয়া যদি মই এইটো উদাহৰণস্বৰূপে বুজাব বিচাৰোঁ তেন্তে let's take an example of a hole size of 10 cm. 10 cm এটা মই ফুটা ইমেজিন কৰিলোঁ। তাৰ মাজেৰে 10 cm-ৰে এটা মলিকুল যদি পাৰ কৰাব লাগে এবাৰত কেইটা পাৰ হ'ব? মাত্ৰ এটা। কিন্তু যদি 1 cm-ৰ মই মলিকুল পাৰ কৰাব খোজোঁ কেইটা পাৰ হ'ব? 10টা। গতিকে লাৰ্জাৰ দ্য মলিকুল শ্লোৱাৰ দ্য মুভমেণ্ট, বাট স্মলাৰ দ্য মলিকুল হায়াৰ দ্য মুভমেণ্ট অৰ ফাষ্টাৰ দ্য মুভমেণ্ট। এই পিকচাৰখনত সেইটোৱে দেখুওৱা হৈছে। ৱেল মানে হৈছে য'ত আমি সেই মলিকুলছখিনি দিছোঁ তাৰ পৰা ৰান কৰিছে টুৱাৰ্ডছ দ্য অপজিট ছাইড। গতিকে যিখিনি লাৰ্জেষ্ট হয় সেইখিনি ৱেলৰ ফালেই থাকি গৈছে, মানে বেছি যাবই নোৱাৰিলে। কিন্তু স্মলেষ্টখিনিয়ে অলৰেডি বহুত ঠাই অতিক্ৰম কৰিছে, অলমষ্ট সেই অপজিট ফাললৈকে গৈয়ে পাইছে।
The last one is shape. Compact molecules migrate more quickly than the extended or irregularly shaped ones. ইয়াত কৈছে যে যেটো molecular structure to compact হয়, tight হয়, হি more quickly move কৰিব। কাৰণ তাৰ যেটো আকাৰ হয় তাৰ ওপৰত বেছ কৰি হি এটাই ডাইৰেকশন ল'ব, কিন্তু যাৰ ইৰেগুলাৰ শেপ হয় বা এক্সটেন্ডেড শেপ হয় তাৰ আকাৰৰ কাৰণে বিভিন্ন ফালে যাবলৈ চেষ্টা কৰিব, যাৰ কাৰণে হি এটা নিৰ্দিষ্ট ডাইৰেকশনত যাব নোৱাৰিব আৰু যাৰ কাৰণে তাৰ মুভমেন্টটো স্লো হ'ব। Let us learn the whole process of electrophoresis through this one picture. Picture থকা ৱেলত আমি interested DNA sample or RNA sample or protein sample load কৰিম, যেটো আমি প্ৰসেছত কৰিব বিচাৰিছো। তাৰ পিছত ইলেক্ট্ৰিক ফিল্ড এপ্লাই কৰাৰ পিছত যেহেতু অলৰেডি তাত আমি জেল মেট্ৰিক্স দিছো, হেতু যেটো হ'ব পাৰে এগাৰোছ পলিএক্ৰিলামাইড based on whatever is needed based on size and charge of different molecules. এতিয়া সেপাৰেট হৈছে নে নাই আমি তাক কেনেকৈ গম পাম, তাক আমি চাব পাৰিম with the help of different dye. পিকচাৰত দেখুৱা ধৰণে ইলেক্ট্ৰিক ভোল্টেজ এপ্লাই কৰাৰ পিছত যেতিয়া সেই চেম্পলখিনি ৰান কৰা হৈছিল তাৰ পিছত আমি তাত এপ্লাই কৰিম ডাই। ইন কেছ অফ DNA আমি ফ্লুorescent ডাই ইউজ কৰোঁ আণ্ডাৰ UV লাইট, ডেট ইজ ইথিডিয়াম ব্ৰমাইড, যাক ইউজ কৰাৰ পিছত যিহেতু ইয়াৰ নামেই হৈছে ফ্লুorescent অৰ্থাৎ লাইট এমিট কৰে, আমি বিভিন্ন ধৰণৰ বেণ্ডছ দেখিবলৈ পাম। And this is how we separate all of them. So this was about electrophoresis, which is also the first part of method in biology, which is a 13 unit of CSR net or Northeast LET examination. So jodi kiba buji poa nai tente comment section ot nischay janaba. See you in my next video. Thank you.